everyone, welcome back to my channel pallabiscreation. আজি মই অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত আহিছোঁ আৰু থাম্বনেইল দেখি নিশ্চয় গমেই পাইছে যে মই এযোৰ খুব ধুনীয়া চাদৰ মেখেলা বনাইছোঁ। মই এযোৰ ব্লেক ড্ৰেছ পিন্ধিব খুবেই ইচ্ছা কৰি আছিলোঁ, মানে এতিয়াৰ পৰা নহয় বহুত আগৰ পৰাই মোৰ ইচ্ছা আছিল যে কলা কাপোৰ এযোৰত মই নিজে ডিজাইন কৰি কিবা এটা পিন্ধিম বুলি। আৰু সেইকাৰণে মই উকা এটা মিক্স পাটৰ ছেট লৈছিলোঁ। আজিকালি এভেইলেবল থাকে, য'তে যাই পায় তাতে অলপ ডিজাইন কৰিছোঁ। আৰু কেনেকৈ ডিজাইন কৰিছোঁ, কি ইউজ কৰিছোঁ, কিমান খৰচ হৈছে, কিমান সময় লাগিছে, মই গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'ম। আপোনালোকৰ যদি ভাল লাগে বা মন যায় তেনেহ'লে আপোনালোকে এনেকৈ বনাই ল'ব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেন্তে দেৰি নকৰি বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মইনো কেনেকৈ বনালোঁ চাই লওক আপোনালোকেও। এইযোৰ হৈছে উকা মিক্স পাটৰ ছেটটো, মিক্স পাটৰ যোৰাটো, যিটো মই আজিকালি অনলাইন চেলাৰবিলাক থাকে যে তাৰ পৰা মই 650 ৰুপিজত লৈছিলোঁ। লগতে এইখিনি কাম কৰি দিয়া থাকে অলৰেডি। এই দহি গুঠি থোৱা থাকে আৰু এইবিলাক চিলাইটো একদম কোচ খাই থকা নিচিনা হৈছে। মই এইবিলাক চব খুলি ল'ম, খুলি লৈ একদম স্মুথলি মই চিলাই কৰি ল'ম আৰু দহিখিনিও মই খুলি ল'ম, কাৰণ মই ইয়াতে নতুনকৈ কৰিম। আৰু চাদৰখনৰ য'ত পতি লগাই সম্পূৰ্ণ এটা ছাইডত মই ভাবিছোঁ দহি গুঠি দিম। এনেকুৱা ডিজাইনত পিন্ধিব মোৰ মন আছিলে। তাৰপিছত মই এটা ডিজাইন লৈছোঁ, এইটো মেইনলি গুজৰাটী ডিজাইন হয়। আৰু যিহেতু কাপোৰযোৰ ক'লা হয় সেইকাৰণে মই ব্লেক চাৰ্ট পেপাৰ এখনত বগাৰে কালাৰ কৰি লৈছোঁ, যাতে ভালদৰে ফুটি উঠে, উঠাবলৈ ভাল হয়। তাৰপিছত মই এনেকুৱা য়েল্ল' কালাৰটো লৈছোঁ, য়েল্ল' কালাৰ সূতা লৈছোঁ দহি গুঠিবৰ কাৰণে, আৰু ব্লু কালাৰটো লৈছোঁ। এই দুটা কালাৰ ব্লেকত ফুটি উঠিব যেন মই পালোঁ। তাৰপিছত মই এতিয়া লাহে লাহে আঁকি ল'ম ফুলটো, চাদৰত উঠাই ল'ম, মেখেলাটো উঠাই ল'ম। আৰু তাৰ কাৰণে মই পেঞ্চিলৰ সহায়তে উঠাই লৈছোঁ আৰু ধুনীয়াকৈ চিনি পোৱাকৈ উঠি গৈছে। আৰু যিহেতু মই ব্লেক চাৰ্ট পেপাৰখনত হোৱাইট কালাৰেৰে কৰি লোৱাৰ কাৰণে ব্লেকত ধুনীয়াকৈ চিনিও পোৱা গৈছে। এনেকৈ ফুলখিনি উঠাই ল'লোঁ। তাৰপিছত ভিডিঅ'ত দেখুওৱাৰ দৰে ইমানখিনিমান স্পেচ ৰাখি মই দুটা লাইনকৈ আঁকি ল'লোঁ। আৰু চাদৰখনত মাজত মই গেৰো ডিজাইন দিম, তাৰ কাৰণেও মই আৰু এক্সট্ৰা 3টা লাইন কৰি লৈছোঁ। আপোনালোকক দেখুৱাম যেতিয়া মই ৰং কৰোঁ। আৰু তাৰপিছত মই এই 3টা কালাৰ লৈছোঁ, এটা হৈছে হালধীয়া, এটা হৈছে নীলা আৰু এটা হৈছে অৰেঞ্জ। আৰু এই প্ৰথমতে মই ভাবিলোঁ কি ব্ৰাছেৰে মই কালাৰ কৰি ল'ম, কিন্তু ব্ৰাছেৰে কালাৰ কৰিব যাওঁতে মোৰ বহুত টাইম লাগিলে। আৰু বহুত টাইম, যিমানটো টাইম এটা ফুল আঁকিবৰ কাৰণে লাগিছে, এনেকৈ যদি গোটেইখিনি কৰিবলৈ হ'ল মোৰ বহুত দিন লাগি যাব। সেইকাৰণে মই বেলেগ এটা উপায় কৰিলোঁ। সেইটো উপায় কি কৰিলোঁ আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। এয়া হৈছে ফেভিকল আঠাৰ খালী বটল, আৰু মই এইটো ধুনীয়াকৈ ধুই চাফা কৰি লৈছোঁ। তাৰপিছত মই ইয়াতে কালাৰখিনি ভৰাই, যিহেতু এইটো টিউবৰ নিচিনা, ইয়াতে হেঁচি দিলেই ভালকৈ ওলাই যাব বুলি মই ভাবিছোঁ। আৰু ঠিক তেনেদৰে মই এনেকৈ ট্ৰাই কৰি চালোঁ, তাৰপিছত ৰিজাল্টটো ভালেই পালোঁ। আপোনালোকে চাই থাককচোন। এনেকুৱা মই দুটা টিউব লৈছোঁ, এটাত মই য়েল্ল' কালাৰটো ভৰাইছোঁ, এটাত মই ব্লু কালাৰটো ভৰাইছোঁ। তাৰপিছত এই টিউবৰ সহায়ত মই আঁকিবলৈ আৰম্ভ কৰিলোঁ। এই দুটা মই ব্ৰাছেৰে কৰিছিলোঁ। তাৰপিছত ইমান স্পীডত হৈছে টিউবৰ সহায়ত। আৰু মই কাপোৰযোৰ বহুত ইণ্টাৰভেল লৈ কৰি আছিলোঁ, কাৰণ মোৰ স্কুল থাকে আৰু কাম থাকে, মই ইমান সময় নাপাওঁ। সেইকাৰণে মোৰ বহুত টাইম লাগিছিলে। বহুত বুলি কওঁতে মোৰ 3 মাহ সময়টো লাগিছিলেই, কাৰণ মই ডেইলি নকৰোঁ। মাজতে সপ্তাহত এদিন বা দুদিন বন্ধ থাকে, বন্ধ দুদিনত মই বহোঁ। কিন্তু যদি একেবাৰে কাপোৰযোৰতে যদি ধৰি লয়, বাকী চব কাম বাদ দি যদি কাপোৰযোৰৰ লগতে যদি ধৰি লয়, তেনেহ'লে চাদৰ মেখেলাত এই কালাৰখিনি কৰিবৰ কাৰণে 2 দিন বা মেক্সিমাম 3 দিনতে আপোনাৰ হৈ যাব। আৰু বাকীখিনি যিখিনি গুঠা মেলাৰ কাম আছে তাতো অকণমান টাইম লাগিব। খুব বেছি ধৰক কাপোৰযোৰ বনাই উলিয়াবৰ কাৰণে এসপ্তাহ লাগিব, কিন্তু মই একদম ইণ্টাৰভেল লৈ কৰিছোঁ কাৰণে মোৰ 3 মাহ লাগিব। আৰু ফুলটোৰ বাউণ্ডেৰীত মই ব্লু দিলোঁ, মাজত য়েল্ল' দিলোঁ, আৰু একদম যিটো মাজৰ পৰ্চন আছে তাতে মই অৰেঞ্জটো দিম। আৰু অৰেঞ্জটো যিহেতু কম আছে ফুলখিনি, সেইকাৰণে মই টিউবত ভৰাই লোৱা নাই, সেইখিনি ব্ৰাছেৰে কৰি দিছোঁ। আৰু ফেব্ৰিক কালাৰখিনি আগতেও মই ফেব্ৰিক কৰা কাপোৰ দেখুৱাইছোঁ, বা ফেব্ৰিক কালাৰ মই কৰিয়ে থাকোঁ কিবাকিবি ভিডিঅ'ত, আপোনালোকে দেখিয়ে পাইছে। আৰু মাজৰ যিটো অৰেঞ্জ কালাৰ আছে, অৰেঞ্জ কালাৰটো লগাবৰ কাৰণে মই টিউব ব্যৱহাৰ কৰা নাই, কাৰণ কম হয় ফুলটো। আৰু এইটোৰ কাৰণে মই 0 নম্বৰৰ ব্ৰাছ ইউজ কৰিছোঁ, ৰাউণ্ড ব্ৰাছ, আৰু এইটোৰ সহায়ত মই অৰেঞ্জ কালাৰটো কৰি লৈছোঁ। আৰু কালাৰখিনি হৈ যোৱাৰ পিছত মই 3D গ্লিটাৰ ইউজ কৰিছোঁ, গল্ডেন কালাৰৰ, আৰু শ্বাইন এটা আহিবৰ কাৰণে। এইটো কৰিলে আৰু অলপ ভাল দেখি। এয়া চাদৰৰ এটা আঁচল হৈ গ'ল, আৰু সময় বচাবৰ কাৰণে মই প্ৰথমে অকল ব্লুৰে আঁকি লৈছোঁ, তাৰপিছত য়েল্ল' আৰু অৰেঞ্জেৰে আঁকি দিছোঁ। বহুত কম সময়ত হৈ গৈছে। আৰু মাজত মই গেৰো ডিজাইনৰ কাৰণে তেনেকৈ 3টা লাইন কৰিছোঁ, এই 3টা লাইন। ঠিক তেনেদৰে মেখেলাটো 2টা লাইন কৰি ল'লোঁ।
তাৰপিছত মই এইখিনি মেখেলাখন কৰি আঁকি মেলিহে মই চিলাইছোঁ। চাদৰখন আঁকি কমপ্লিট হৈ গ'ল। তাৰপিছত মই গাঁঠিবৰ কাৰণে এইখিনি সূতাখিনি ভৰাই থৈছোঁ আৰু সূতাখিনি কেনেকৈ ভৰালোঁ মই দেখুৱাইও দিম ৰ'ব। তাৰ আগতে মই গোটেই চাদৰখন এবাৰ দেখুৱাই লওঁ। এইখিনি হৈছে মাজত থাকিব গেৰ ডিজাইনটো আৰু আঁচলত হৈছে এই দুটা। আৰু মোৰতো খুব ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্টত জনাব। আৰু এইখন হৈছে মেখেলাখন আঁকি হোৱাৰ পিছত মই ধুনীয়াকৈ ফলছ লগাই চিলাই ল'লোঁ। চিলাইও ময়ে কৰোঁ ঘৰতে। আৰু দহি গুঠিবৰ কাৰণে মই 2 টাইপৰ সূতা লৈছোঁ, এটা নীলা আৰু হালধীয়া, তিনিডালকৈ মোটা কৰি লৈছোঁ। তাৰপিছত এটা ঘৰতে মই 2ডাল সূতা সুমুৱাইছোঁ, কাৰণ মই 2টা লাইনৰ দহি গুঠিম বুলি ফাৰ্ষ্ট টাইম ভাবিছোঁ। আৰু কেনেকৈ গাঁঠো আপোনালোকে চাই থাককচোন। এনেকৈ মই আগতে দহি গুঠি পোৱা নাই, এবাৰ ফাৰ্ষ্ট টাইম ভাবিছোঁ কৰোঁ বুলি। কেনেকুৱা হয় চাই থাককচোন। তাৰপিছত মই 2টা কালাৰ ছেপাৰেট কৰি লৈ মোটা কৰি মানে এবাৰতে যে পাক খাই যায় যে সেই পাকটো দিবৰ কাৰণে ট্ৰাই কৰিছোঁ। তাৰ কাৰণে মই 2ডাল সূতা ছেপাৰেটকৈ লৈ এনেকৈ ঘূৰাই এৰি দিম। এৰি দিয়াৰ লগে লগে পাকটো লাগি যাব আৰু টাইট হৈ যাব আৰু এইটোৰ পৰা গাঁঠি সহজে খুলি নাযায়, আৰু সেইকাৰণে মই এনেকুৱা কৰি লওঁ। এতিয়া এটা ঘৰতে 2ডাল সূতা আছে, মানে 2টা দহি হ'ব এটা ঘৰতে। তাৰ আগতে মই এনেকৈ মণি লগাই ল'ম। প্ৰত্যেকটো ঘৰতে মই মণি লগাই ল'ম। আৰু মণিও মই কিনিছিলোঁ এই পেকেটটোত, টোটেল পেকেটটোত কিমান আছে নাজানো, কিন্তু 40 টকা লৈছিলে বুটিকৰ পৰা। তাৰপিছত মই একদম গুৰিতে মই নীলাটোৰে গুঠিম আৰু অকণমান দীঘলকৈ মই হালধীয়াটোৰে গুঠিম। তাৰ নেক্সট ঘৰটোত গুৰিতে হালধীয়াৰে গুঠিম, তাৰপিছত তলত নীলাটোৰে গুঠিম। এনেকৈ ডিজাইন কৰি কিনে 2টা লাইনৰ দহি মই এবাৰ গুঠিম। আপোনালোকে চাওকচোন কেনেকুৱা পায়। আৰু মোৰ দহি গুঠা ষ্টাইলো এটাই, যিটো চবচে সহজ মই সেইটোৰেই গুঠোঁ। আৰু তাৰ কাৰণে যিটো তলত ওলমি থাকিব, ওলমি থকাটোত মই এটা গাঁঠি বেছিকৈ দিছোঁ। আপোনালোকে ভালকৈ চাই থাকিবচোন। কাপোৰযোৰত মই ফেব্ৰিক ৰাইল স্পাৰ্কলিং পাৰ্ল কালাৰটো ইউজ কৰিছোঁ, ব্লু, য়েল্লো আৰু অৰেঞ্জ। আৰু যিহেতু ব্লু কালাৰটো চবচে বেছিকৈ দৰকাৰ হৈছে, সেইকাৰণে ব্লু মোক 3টা লাগিছে, এটাত 20 টকাকৈ। আৰু য়েল্লো কালাৰ 2টাতেই হৈ গৈছে আৰু অৰেঞ্জ এটাতেই হৈ গৈছে। আৰু দহি গুঠিবৰ কাৰণে যিকেইটা সূতা মই আনিছোঁ, এইটো এটা বলত 25 ৰুপিজকৈ লৈছে। আৰু অকল যদি আঁচলখিনিতে হৈ গ'লহেঁতেন তেতিয়াহ'লে মোৰ এটা ব্লু আৰু এটা য়েল্লোতে কমপ্লিট হৈ গ'লহেঁতেন। কিন্তু মই যিহেতু চাদৰখনৰ পটিৰ এটা ছাইড সম্পূৰ্ণ গুঠি লৈছোঁ য়েল্লো আৰু ব্লুৰে, মানে অল্টাৰনেটিভলি, সেইকাৰণে মোক আৰু অকণমান সূতাৰ দৰকাৰ হ'ল। আৰু তাৰ কাৰণে মই আৰু এটা বল কিনিবলগীয়া হৈ গ'ল য়েল্লো এণ্ড ব্লুৰ। কিন্তু তাৰেও আধা শেষ হৈছে আৰু আধা এতিয়াও মোৰ হাতত আছে, মই আগলৈ কেতিয়াবা আকৌ ইউজ কৰিম। আৰু এয়া নেক্সট মই য়েল্লোটো ওলমি থকাকৈ গুঠিছোঁ। ইয়াতে মই এটা গাঁঠিৰে কমপ্লিট কৰা নাই, প্ৰথম গাঁঠিটো 2টা গাঁঠি দিছোঁ প্ৰথম গাঁঠিটোত, আৰু তাৰপিছতহে মই কঁকালৰ গাঁঠিটো দিছোঁ। আৰু গুঠাৰ এইটো প্ৰচেছ একদম চবচে ইজি হয়, কম সময়ত হোৱাকৈ হয়। আৰু যিমান কাপোৰ মই কৰিছোঁ এতিয়ালৈকে কোনো এটা গাঁঠিও খুলি অহা নাই। আৰু এটা ঘৰ ৰেডি হৈ গ'ল, আপোনালোকক দেখুৱালোঁ। আৰু তাৰ পিছৰখিনি মই গোটেইখিনি কৰিহে দেখুৱাম, চাই থাককচোন। নেক্সট ঘৰটোত য়েল্লোটো ওপৰত দিম, ব্লুটো তলত দিম, এনেকৈ বাকীখিনিও কৰি যাম। আৰু এইপিনে চাদৰৰ এটা ছাইডত হালধীয়া এটা, নীলা এটা, হালধীয়া এটা, নীলা এটাৰে গোটেই চাদৰখনে গুঠি দিম। আৰু এনেকুৱা হৈছে, প্ৰথমতে ব্লুখিনি কৰি ল'লোঁ, তাৰপিছত য়েল্লোখিনি। আৰু এয়া হৈছে 2টা লাইনৰ দহি, কি বুলি কয় নাজানো মই, কিন্তু মই 2টা লাইনৰ দহি বুলি কৈছোঁ। আৰু চাদৰৰ এটা ছাইডত সম্পূৰ্ণ এনেকৈ মই য়েল্লো এণ্ড ব্লুৰে কৰি ল'লোঁ। আৰু এইটো হৈছে ফাইনেল লুকটো, কিদৰে মই এযোৰ উকা কাপোৰ সম্পূৰ্ণ ট্ৰান্সফৰ্মেশ্যন কৰি ল'লোঁ। আপোনালোকে নিশ্চয় এটা আইডিয়া পাইছে ডিজাইনৰ। আৰু মই ফাৰ্ষ্ট টাইম 2টা লাইনৰ দহি গুঠিছোঁ, আৰু ফাৰ্ষ্ট টাইম মই চাদৰৰ এটা ছাইডত সম্পূৰ্ণ দহি গুঠি দিছোঁ। আৰু ব্লেক কালাৰৰ ড্ৰেছ মোৰ এইযোৰেই প্ৰথম কৰা। আৰু কালাৰ কম্বিনেশ্যন ব্লু এণ্ড য়েল্লো কেনেকুৱা হৈছে মোক জনাব। আৰু ব্লাউজটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, কাৰণ ফুলৰ শ্বেপটো আৰু ব্লাউজত থকা প্ৰিণ্টৰ শ্বেপটো একেই আছিলে, আৰু সেইকাৰণে মই অৰ্ডাৰ কৰিছিলোঁ। আৰু কেনেকুৱা পালে চাই জনাব ভিডিঅ'টো। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আগলৈ এনেকুৱা ভিডিঅ'বিলাক আহি থাকিব। আৰু যদি আপোনালোকৰো কৰিব মন গৈছে এনেকৈ কাপোৰ বনাই ল'ব পাৰে। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।